Namaskar, bondhu bandhobe hokol. Aji ami ahisu AR ROPEWAY-t. Aru apnalokok dekhuam boli bhabisu ROPEWAY-t keneke uthe aru kot tikot kore ki kore hokolokhini dekhuam. Aru apnaloke video-to sabo. Aru bhal lagile like, share aru comment koribole napahoribo. Etia bolok ami ROPEWAY-t uthilam. Eya tikot kati lalu. Video koribo lage. Eya sauk moi dekhuaisu aru uthibole goisu. Sai dekhu video-to. Tia Peterle Humai Ahilu Ada Pasote Ea Etia Ami Utibule Goi Asu Aru E Guwahati ROPEWAY to Ase Panbazar in front of Nehru Park Aru Etu Hular Homo Huse 8:30 AM আমি এতিয়া কেবিনৰ ভিতৰৰ পৰা ইয়া ভিডিঅটো কৰিছো আৰু সেইটো হৈছে উমানন্দ আইলেণ্ড আৰু মলব জুম কৰি দিছো আৰু এই ROPEWAY-ৰ টাইমিংটো হৈছে ৰাতিপুৱা 8:30 বজাৰ পৰা আবেলি 4:30 বজা লৈ আৰু এটো লঞ্চ কৰিছিলে 20 আগষ্ট 2022 আৰু ইয়াতে 56.08 কৰৰ ইনভেষ্টমেণ্ট কৰিছে আৰু এইটো ব্ৰহ্মপুত্ৰৰ ওপৰত আছে আৰু পেছেঞ্জাৰ ROPEWAY হয় এইটো প্ৰায় টুৰ পাৰ ঘণ্টাৰ স্পীড 10ৰ পৰা 15 কিলোমিটাৰত এয়া মই অলপমান ভিতৰৰ পৰা দেখুৱাই দিছোঁ আৰু এই কেবিনটোৰ ভিতৰত এজন এজন সিকিউৰিটি দিয়ে আৰু 32 টা মিনিমাম এটা কেবিনত উঠিব পাৰে অলৰেডি মই কৈ দিলোঁ আৰু ইয়াৰ ওয়েটটো হৈছে ওয়েট কিমান ল'ব পাৰে সেইটো হৈছে 2560 কিলোগ্ৰাম এণ্ড আৰু পাৰ টিকেট মানে এজনৰ 100 টকাকৈ দুবাৰ অহা যোৱা কৰিলে 200 টকা হয় আমাৰ 200 টকাকৈ লৈছিলে আৰু সৰু ল'ৰা ছোৱালীৰ বাবে 50 টকা আৰু বয়সস্থ লোকৰ বাবেও 50 টকাই হয় টিকট আৰু যিবিলাক ফৰেনাৰ হয় তেওঁলোকৰ ওৱান ৱে কৰিবৰ কাৰণে 150 ৰুপিজ আৰু বট হ'লে 250 ৰুপিজ হয় আৰু মৰ্ণিং টাইম 8:30 পৰা এটালৈকে খোলা থাকে তাৰপাছত আকৌ 1:30 বজাৰ পৰা আপোনাৰ 4:30লৈকে ৰপে খোলা থাকে সেইখিনি সময়ত উঠিব পাৰে আৰু প্ৰত্যেক মাহত ছেকেণ্ড আৰু ফৰ্থ থাৰ্চডে এইটো অফ থাকে এইটো ROPEWAY বন্ধ ৰাখে সেইটোত উঠিব নোৱাৰে সেইদিনা বন্ধ ৰাখে আৰু এই যিটো প্ৰজেক্ট হয় ROPEWAY-ৰ যিটো প্ৰজেক্ট লৈছিলে 2009 চনতে কৰিছিলে তাৰপাছত 2020 চনত এইটো অপেন কৰি তাৰপাছতে আকৌ 2022 চনত যিটো পেছেঞ্জাৰ ROPEWAY হয় সেইটো মানে প্ৰেছেণ্ট উঠিব পৰা কৰি দিলে আৰু মই অলপমান দেখুৱালোঁ আপোনালোককো ইয়াত উঠি কেনে লাগে কি মানে কেনেকুৱা ধৰণৰ অভিজ্ঞতা মই আপোনালোকৰ ভিডিঅ'টোৰ জৰিয়তে জনাই দিলোঁ আৰু এইটো ROPEWAY আমি ইফালে আহি পালোঁ ইটোপাৰ পালোঁ মানে নৰ্থ গুৱাহাটী পালোঁ আৰু এতিয়া আমি ইয়াৰ পৰা আকৌ যদি সিটো পাৰলৈ যাব লগা হয় আকৌ এইখন যিখন ROPEWAY আহি আছে সেইখনত উঠি পেলাই আমি সিটো পাৰলৈ যাব লাগিব এতিয়া আমি আছোঁ এইটো নৰ্থ গুৱাহাটী এনেকৈ ছিকিউৰিটি গাৰ্ড দিয়ে আৰু এতিয়া আমি যাবৰ কাৰণে যিখন ROPEWAY আহিব সেইখনত যাব পাৰিম যিখন আহিছিলোঁ সেইখনত যাব নোৱাৰোঁ সেইখনত বেলেগ যাব মানে তেনেকুৱাই ছিষ্টেমটো হয় আৰু এতিয়া আমি ইফালৰ পৰা মানে নৰ্থ মানে নৰ্থ গুৱাহাটীৰ পৰা সিটো পাৰলৈ এতিয়া গৈ আছোঁ আৰু এয়া ওপৰৰ পৰা ব্ৰহ্মপুত্ৰখনৰ দেখিবলৈ বৰ ধুনীয়া লাগিছে পানীবিলাকো বৰ চাফা যেন লাগিছে আৰু এনেকৈ চাওক মানে এইটো হৈছে আইলেণ্ড আইলেণ্ডটো উমানন্দ আইলেণ্ড তাৰ ওপৰৰে যাব পাৰি ধুনীয়াকৈ চাব পাৰি আৰু এনেকৈ উঠিলোঁ আপোনালোককো দেখুৱা বুলি ভাবিলোঁ তাৰ কাৰণে ভিডিঅ'টো কৰিলোঁ আৰু ভিডিঅ'টো যদি চাই ভাল পায় লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ' চাই থাকিব এইখন এখন ROPEWAY গৈ আছে তাৰপাছতে এয়া এতিয়া আহি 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 আমি এইটো পাৰ পাই গ'লোঁ মানে আমি পানবজাৰৰ যিটো ওচৰত থকা মেইন যিটো কি ক'ব এইটো ষ্টেচনটো নহয় বাৰু
মানে আহি পালোঁ আৰু। এয়া চাওক, মই অলপমান আৰু দেখুৱাই দিছোঁ আপোনালোকক। ব্ৰহ্মপুত্ৰৰ বুকুৰ দি আমি ইটো পাৰৰ পৰা সিটো পাৰ, সিটো পাৰৰ পৰা ইটো পাৰ এনেকৈ আহিলোঁ আৰু এনজয় কৰিলোঁ। ভাবিলোঁ শ্বেয়াৰ কৰোঁ ভিডিঅ'টো। আপোনালোকে ভাল পালে চাই লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেতিয়ালৈকে বাই বাই।